নিশ্চয়কৈ জুবি, আজিৰ দিনটো অসমৰ ৰাইজৰ বাবে এটা অতি উল্লেখযোগ্য দিন হিচাপে বিবেচিত হৈছে, কাৰণ আলফা গঠনৰ 44টা বছৰ সম্পূৰ্ণ হৈছে আৰু এই সময়ছোৱাত তেওঁলোকে 44 বছৰৰ ভিতৰত প্ৰায় 12টা বছৰ তেওঁলোকে আলোচনা নামতেই পাৰ কৰিলে। কিন্তু একে সময়তে আলোচনাপন্থী আলফা আৰু আলফা স্বাধীন দুটা গোটত ভাগ হৈ আছে। পৰেশ বৰুৱা আলোচনালৈ আহিবনে নাহে, কাৰণ এটা ৰক্তাক্ত ইতিহাস আলফা সংগ্ৰামখনৰ লগত জড়িত হৈ আছে। বহুতো নিৰীখ লোকে প্ৰাণ দিবলগীয়া হৈছিল, নিৰ্যাতিত হ'বলগীয়া হৈছিল। নাৰায়ণপুৰৰ এটা পৰিয়াল, তেওঁলোকৰ এখেতৰ ভায়েক আৰু ককায়েক দুইজনকে আলফাই সেই সময়ছোৱাত নৃশংসভাৱে হত্যা কৰিছিল। আজি আলফা যি এটা শান্তি চুক্তি হ'ব অৰবিন্দ ৰাজখোৱা আলোচনাপন্থী গোটৰ লগত, ভাৰত চৰকাৰ যি এটা আলোচনা হ'ব, সেই আলোচনাটোৰ পৰা আপুনি কি আশা কৰিব? সেই আলোচনাটো একচুৱেলি কি হয়, পৰেশ বৰুৱা গোটটোক এৰাই পেলাই যিটো অৰবিন্দ ৰাজখোৱাৰ পন্থী বা অনুপ চেতিয়াৰ পন্থীয়ে আলোচনালৈ যাবলৈ বিচাৰিছে, এইটো এটা আমি বুমেৰাং হ'ব বুলি ক'ব নোৱাৰোঁ, কিন্তু তাৰ কি হ'ব সেইটো তেওঁলোকেহে উত্তৰটো তেওঁলোকৰ হাতত আছে। আমি বা অসমৰ সাধাৰণ জনতাই তাৰ একো উত্তৰ দিব নোৱাৰে। কি কি আশা কৰিব পাৰে এই আলোচনাটো? এই আলোচনাটোৰ আগবঢ়াই নিয়াৰ কাৰণে মই প্ৰথমতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়ালৈ মই মানে নমস্কাৰ জনাইছোঁ, ধন্যবাদ জনাইছোঁ। আৰু তেখেতসকলৰ এই যোগাত্মক দৃষ্টিয়ে অসমত অন্তত নিৰীহ মানুহৰ তেজৰ ফাকু খেলাৰ সেই ইতিহাসখন ইমানতে বন্ধ কৰিব। দেৰি হোৱা নাইনে? বহুত দেৰি হৈ গ'ল। মই এটা কথা, মোৰ কালি এই আলোচনাৰ কথা শুনাৰ পৰা এটা কথা মনত আহিছে, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক যদি তৰুণ গগৈ মন্ত্ৰীসভাতেই গৃহৰ দায়িত্ব দিলেহেঁতেন, হয়তো আজি 20 বছৰ আগতে এই আলোচনাৰ এটা ৰাস্তা মুকলি হ'লহেঁতেন আৰু এটা ভাল ফলপ্ৰসূ এটা অসমৰ ৰাইজে পৰিৱেশত থাকিব পাৰিলেহেঁতেন। কাৰণ অসমৰ ৰাইজক সদায় ত্ৰাস সৃষ্টি কৰি পেলাই, মই আপোনাৰ কাষলৈ আহিছোঁ, আপুনি যিহেতু আলফাৰ নিৰ্যাতনৰ ওপৰত এখন গ্ৰন্থ লিখিছিল আৰু সেইখন নিষিদ্ধ হৈ আছে, এতিয়া সেইখন প্ৰকাশ কৰিবলৈ দিয়া হোৱা নাই, আপুনি এই আলোচনাটোৰ পৰা আপুনি কি আশা কৰিছে আজিৰ দিনটো? নিশ্চয়কৈ আমি এইখিনি এটা যোগাত্মক দৃষ্টি আমি আশা কৰোঁ, আৰু যাতে অসমৰ কোনো ডেকা গাভৰু মানে অসমত কোনো মানুহ নিৰ্যাতনৰ বলি হ'ব নালাগে, আৰু আশা কৰোঁ লগতে পৰেশ বৰুৱা ডাঙৰীয়াও যদি এইটোত সহযোগিতা কৰিলেহেঁতেন বেছি ভাল হ'লহেঁতেন। আৰু এটা চেপ্টাৰ থাকি গৈছে, হয় থাকি গ'ল, এতিয়া ক'বলৈ গ'লে সম্পূৰ্ণ আলোচনা নহ'বগৈ যেন লাগিছে, মানে সাপ মাৰি নেগুৰত বিষ এৰা নিচিনা হৈ গ'ল বিষয়টো তেনেকৈ হ'ল। আমি পৰেশ বৰুৱা ডাঙৰীয়াকো আমি আহ্বান, ধৰি লওক আপোনালোকৰ নিজৰ আত্মীয়ক আপোনালোকে সেই সময়ছোৱাত হেৰুৱাব লগা হৈছিল, আলফা সংগ্ৰামখনৰ নামত তেওঁলোকে প্ৰাণ দিবলগীয়া হ'ল, গতিকে আজিৰ তাৰিখত আপোনালোকে এনেকুৱা ধৰণৰ এটা পৰিৱেশ আকৌ যাতে নাহক সেইটোৱেতো কামনা কৰি আমি 100% আমি এনেকুৱা পৰিৱেশ নিবিচাৰোঁ। আমাৰ যিমানখিনি ক্ষতি হ'ল হ'ল, আমাৰ লগতে বহুত জনসাধাৰণৰ ক্ষতি হ'ল, তেনেকুৱা এটা দিন নাহক, মানে একেবাৰে শান্তি হওক, ল'ৰা ছোৱালীবিলাকে পঢ়াৰ পৰিৱেশ পাওক, মানুহবিলাক মুক্ত মনে ওলাই যাওক, যে ভয় শংকা লৈ থকা পৰিৱেশটো এটা বৰ বেয়া পৰিৱেশ। আমি পৰেশ বৰুৱা ডাঙৰীয়াক আমি ইয়াৰ পৰাই আমি অনুৰোধ জনাইছোঁ, তেখেতেও যাতে এনেকুৱা এটা সুন্দৰ পদক্ষেপ লওক, দেশত শান্তি হওক। মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো পদক্ষেপ লৈছে একেবাৰে আদৰণীয় পদক্ষেপ, আমি স্বাগতম জনাইছোঁ।